এভ্ৰিৱান আপোনালোক সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি হৈছে মহালয়া আৰু লগতে মোৰ আজি ইউটিউব জাৰ্ণিৰো ওৱান ইয়েৰ হ'ল আৰু এতিয়া আমি মহালয়ালৈ যাবলৈ ওলাইছোঁ সেয়া এইকেইটা প্ৰাণীৰ সৈতে মই মোৰ ইউটিউব ভিডিঅ' আৰম্ভ কৰিছিলোঁ আৰু আছে বাৰু আহি আছে এতিয়া আমি গৈ থাকোঁ বেলুন দা কিনিব এতিয়া মাতিম এবাৰ যে ল'ৰাকেইটামানে বেলুন দেৰিলে মনত পালোহি ইমান মানুহ নাইনো আজি চব টাউন পালেগৈ চাগে কবা নেকি মন্দিৰত আহিছো মহালয়াৰ কেনেকুৱা লাগিলে মহালয়াৰ ভালেই লাগিলে বাৰু অ আমি আৰু সদায় একেখন জেগাৰ পৰাই ঘূৰি আহো ন লক্ষ্মণ ৰেখাটো কি হয় কৈ দে কৃষ্ণা সঞ্জয় নহয় বেলেগ এটা প্ৰগতি মটৰ আমি আৰু আমাৰ সেইডাল লক্ষ্মণ ৰেখা মানে আমি সেইডালৰ পৰা আগলেও নাযাওঁ আৰু সেইডালৰ পাছতেও নাথাকোঁ মানে সদায় সেই কলাৰ পৰাই ঘটি আহোঁ আৰু এতিয়া আমি কঠোৱামগৈ কৈ দেখা তাৰ আগত তাৰ আগত তাৰ আগত জেপি অফ কৰি যোৱাবাৰ আমি সোমাবলৈ পোৱা নাছিলো গা ধুওৱা নাছিলো কাৰণে অ এই অকল সোমাইছিলে আৰু যোৱাবাৰ মই প্ৰথমটো ভিডিঅ' আপলোড কৰিছিলো মহালয়ে আৰু তাতে মানে আৰু এয়া উভতি আহোতে গোটেইকেইজনীয়ে মন্দিৰত সোমাই চাকি গছো জ্বলাই থৈ আহিলো আৰু যিহেতু পূজা পালেহি সেয়েহে পেণ্ডেলৰ কামো চলি আছে আপোনালোক বাৰু যোৰহাটৰ কোন কোন এইভাগ মন্দিৰলৈ আহিছে জনাবচোন কমেণ্ট বক্সত

আৰু এতিয়া আমি ঘৰ আহি পালোহি এইফালে আকৌ টুকটোক আমাৰ হাতত মিঠাই টোপোলাকেইটা দেখি একেবাৰে ক'ব নোৱাৰা হৈ গৈছে হেল্ল' এভ্ৰিৱান আকৌ এয়া আপোনালোকক একেবাৰে ৰাতি লগ পাইছোঁ অথনি আচলতে মহালয়ৰ পৰা আহি মই পাহৰি থাকিলোঁ যে মই ভিডিঅ' কৰি আছিলোঁ লগৰজনীঘৰত বাৰ্থডেও খাই আহিলোগৈ সেয়া দেখাম বুলি কালিয়ে প্লেনিং কৰি থৈছিলোঁ কিন্তু দেখুওৱা নহ'লে যিহেতু পাহৰি গ'লোঁ আৰু এতিয়া পটককেনে মনত পৰিলে আৰু এফালে যাবলৈ ওলাইছোঁ ভাবিলোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ আৰু এতিয়া আমি গৈ লওঁ আপোনালোকে চাই থাকক ক'ত যাম আমি আজি আচলতে আহিছোঁ ডিনাৰ কৰিবলৈ বহুদিনৰ পৰা প্লেনিং চলি আছিলে কিন্তু সকলোৰে মিলা নাছিলে আৰু আজি গোটেইকেইজনেৰে মিলিলে সেয়েহে ভাবিলোঁ যাওঁ আজি কৰি আহোঁ অৱশ্যে মা আৰু পাপা অহা নাই বাৰু আৰু আমি ক'ত যাম কি কৰিম একো ভাবি অহা নাছিলোঁ আৰু লাষ্টত গাড়ীতে ডিচিশ্যন হ'ল যে জাজি ধাবালৈকে যাওঁ ৰাস্তাটো অৱশ্যে বেয়া তথাপিও তেনেকৈ আহিলোঁ আৰু ঘৰৰ পৰা অহাও যিহেতু দেৰি হৈছিলে আৰু তাত গৈ পাওঁতেও আমাৰ প্ৰায় দহটা মানেই বাজিব হৈছিলে আৰু এয়া হৈছে জাজি ধাবা আৰু এইখন হয়তো বহুতে চিনি পায়েই বহুতে সোমাই খাইছেই চাগে মইহে বৈশ্যাজী প্ৰথম আহিছোঁ আৰু ইয়াৰ হাঁহ মাংসটো যিহেতু ফেমাছ হয় সেয়েহে আমিও হাঁহ মাংসই খালোঁ আৰু সঁচাকৈ যথেষ্ট ধুনীয়া আছিলে আৰু খাই বৈ কৰি আমি ঘৰলৈ বুলি আহি আছোঁ